নমস্কাৰ বন্ধুসকল, আপোনাক সকলোলৈ কেৰিয়াৰ বন্ধুলৈ বহুত বহুত স্বাগতম। আজি আমি আলোচনা কৰিবলৈ গৈ আছোঁ পলিটেকনিক এডমিশ্যন টেষ্ট 2019ত এডমিশ্যন ইনটু ডিপ্ল'মা কোৰ্চ ইনটু দ্য মডাৰ্ণ অফিচ মেনেজমেণ্ট, য'ত আপোনাৰ এডমিশ্যন হ'ব পলিটেকনিক বামুণী মৈদামৰ কাৰণে। আৰু এই পলিটেকনিক এডমিশ্যন টেষ্টটো অকল গাৰ্লছ কেণ্ডিডেটসকলৰ কাৰণে হ'ব, যিহেতু ইয়াত কোৰ্চ নেম অফ কোৰ্চ হৈছে অফিচ মেনেজমেণ্ট, মডাৰ্ণ অফিচ মেনেজমেণ্ট। এই কোৰ্চটোৰ কাৰণে এডমিশ্যন নটিফিকেশ্যন দিয়া হৈছে, য'ত আপোনাৰ এডমিশ্যন হ'ব আপোনাৰ বামুণী মৈদাম পলিটেকনিক গুৱাহাটীত। চ' এই বিষয়ে আজি আমি সবিশেষভাৱে আলোচনা কৰিম। ইয়াত এলিজিবিলিটি ক্ৰাইটেৰিয়া কি বিচৰা হৈছে, কি ধৰণে আবেদন কৰিব লাগিব, সকলোবোৰ কথা আজি আমি সবিশেষভাৱে আলোচনা কৰিম। আশা থাকিল ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। ভিডিঅ'টো পৰা নিশ্চয় উপকৃত হ'ব। যদি ভিডিঅ'টো চাই ভাল পায়, ভিডিঅ'টো লাইক কৰিব। আপোনালোকে মতামত জানিবলগীয়া থাকিলে কমেণ্ট কৰিব। চ' আহক বন্ধুসকল আৰম্ভ কৰোঁ। পলিটেকনিক এডমিশ্যন টেষ্ট 2019ৰ ইয়াত এডমিশ্যন নটিফিকেশ্যন দিয়া হৈছে, য'ত আপোনাৰ এডমিশ্যনৰ কাৰণে ইয়াত নটিফিকেশ্যন দিয়া হৈছে আপোনাৰ PCPs গাৰ্লছ পলিটেকনিক বামুণী মৈদাম গুৱাহাটী। আৰু ইয়াত য'ত ছেশ্যন হৈছে 2019-20ৰ কাৰণে আপোনাৰ এটা যিটো আপোনাৰ এটা জেনেৰেল পলিটেকনিক এডমিশ্যন টেষ্ট হ'ব, য'ত আপোনালোক সকলোৱে বয়জ এণ্ড গাৰ্লছ চবেই পলিটেকনিকত যিখিনি কলেজ আছে সেইখিনি কলেজত এপ্লাই কৰিব পাৰিব। কিন্তু ইয়াত যিটো নটিফিকেশ্যন দিয়া হৈছে, সেই নটিফিকেশ্যনটো স্পেচিয়েলি ফৰ PCPs গাৰ্লছ পলিটেকনিক বামুণী মৈদামৰ কাৰণে দিয়া হৈছে। আৰু এইটো আপোনাৰ এডমিশ্যন টেষ্ট আপোনাৰ ছেশ্যন হৈছে আপোনাৰ 2019-20ৰ কাৰণে। চ' ইয়াত আমাৰ প্ৰথমতে চাওঁ টেষ্ট চেণ্টাৰ কি হ'ব। ইয়াত আপোনাৰ এডমিশ্যন টেষ্ট চেণ্টাৰ দিয়া আছে PCPs গাৰ্লছ পলিটেকনিক বামুণী মৈদাম গুৱাহাটীৰ কাৰণে, য'ত আপোনাৰ নেম অফ কোৰ্চ এইটো আপোনাৰ স্পেচিয়েলি এডমিশ্যন নটিফিকেশ্যন দিয়া হৈছে মডাৰ্ণ অফিচ মেনেজমেণ্ট এই কোৰ্চটোৰ কাৰণে। প্ৰথমতে চাওঁ এলিজিবিলিটি ক্ৰাইটেৰিয়া কি বিচৰা হৈছে। এই কোৰ্চটোত এপ্লাই কৰিবৰ কাৰণে আপুনি 12 পাছ হ'ব লাগিব, অৰ্থাৎ আপুনি SSLC পাছ হ'ব লাগিব। যিকোনো ষ্ট্ৰীমৰ পৰা পাছ কৰা হ'লে হ'ব, আৰ্টছ, ছায়েন্স, কমাৰ্চ। এই তিনিওটা ষ্ট্ৰীমৰ ষ্টুডেণ্টখিনিয়ে এই কোৰ্চটোৰ কাৰণে এপ্লাই কৰিব পাৰিব বুলি ইয়াত উল্লেখ কৰি দিয়া হৈছে। নেক্সট আমি ইয়াত এজ ক্ৰাইটেৰিয়া দিয়া আছে। ইয়াত জেনেৰেল কেটেগৰী কেণ্ডিডেটসকলৰ মেক্সিমাম এজ 22 ইয়াৰ্ছ 4 মান্থলৈকে এপ্লাই কৰিব পাৰিব, য'ত আপোনাৰ এজ কাউণ্ট কৰা হ'ব 31 ডিচেম্বৰ 2019লৈকে। আপোনাৰ যদি মেক্সিমাম এজ 22 ইয়াৰ্ছ 4 মান্থ হয়, তেতিয়াহ'লে আপোনালোকে এই কোৰ্চটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। আপুনি যদি চিডিউল কাষ্ট অথবা চিডিউল ট্ৰাইব কেটেগৰী কেণ্ডিডেট হয়, তেতিয়াহ'লে আপোনালোকে 25 বছৰ 4 মাহলৈকে এপ্লাই কৰিব পাৰিব, য'ত আপোনাৰ এজ কাউণ্ট কৰা হ'ব 31 ডিচেম্বৰ 2019লৈকে। ইয়াৰ কাৰণে আপোনালোকে অনলাইন মাধ্যমৰ সহায়ত এপ্লাই কৰিব লাগিব। অনলাইন মাধ্যমত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ৱেবছাইটটো হৈছে www.tte.assam.gov.in। এই ৱেবছাইটটোত ভিজিট কৰি আপোনালোকে অনলাইন মাধ্যমৰ সহায়ত এপ্লাই কৰিব লাগিব বুলি ইয়াত উল্লেখ কৰি দিয়া হৈছে। ইয়াৰ কাৰণে আপোনালোকে এপ্লিকেশ্যন ফিজ পে'মেণ্ট কৰিব লাগিব। এপ্লিকেশ্যন ফিজ হৈছে ইয়াত আপোনাৰ 500 টকা। নেক্সট আমি চাওঁ ইয়াত ইম্পৰ্টেণ্ট ডেটখিনি, কেতিয়াৰ পৰা এপ্লাই কৰিব লাগিব, কেতিয়া আপোনালোকৰ এপ্লাই কৰা লাষ্ট ডেট, এডমিট কাৰ্ড কেতিয়া ডাউনলোড কৰিব লাগিব, আৰু আপোনাৰ এডমিশ্যন টেষ্ট কেতিয়া হ'ব, এই সকলোবোৰ কথা আমি চাম এতিয়া আলোচনা কৰিম। ইয়াতে ইম্পৰ্টেণ্ট ডেটখিনিত উল্লেখ কৰা হৈছে যে ইয়াত আপোনাৰ অনলাইন ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্ট হ'ব আপোনাৰ 1/3/2019ৰ পৰা, আৰু য'ত অনলাইন ৰেজিষ্ট্ৰেশ্যন ক্ল'জ হ'ব, অৰ্থাৎ লাষ্ট ডেট হৈছে 5/4/2019। ইয়াৰ কাৰণে যিহেতু আপোনালোকে পলিটেকনিক এডমিশ্যন টেষ্ট এটেণ্ড কৰিব লাগিব, পলিটেকনিক এডমিশ্যন টেষ্টৰ কাৰণে এডমিট কাৰ্ড আপোনালোকে ডাউনলোড কৰা ষ্টাৰ্ট কৰিব পাৰিব 2/5/2019ৰ পৰা, য'ত আপোনাৰ এডমিশ্যন টেষ্ট হ'ব 26/5/2019। নেক্সট আপুনি চাওঁ টেষ্ট চিডিউল, য'ত কেতিয়া আপোনালোকৰ এক্সাম টেষ্টৰ এণ্ট্ৰেঞ্চ টেষ্ট হ'ব, য'ত এণ্ট্ৰেঞ্চ টেষ্টৰ ডেট হৈছে 26/5/2019, যিটো আপোনাৰ ছানডে হয়। নেক্সট ইয়াত আপোনাৰ টাইমিং দিয়া আছে 10টা বজাৰ পৰা আপোনাৰ 1টা বজালৈকে আপোনাৰ এক্সাম হ'ব। এক্সামৰ কাৰণে আপোনাৰ ছাবজেক্ট হৈছে জেনেৰেল ইংলিছ, জেনেৰেল নলেজ আপোনালোকে চাব লাগিব। জেনেৰেল ইংলিছ আৰু জেনেৰেল নলেজৰ আপোনালোকৰ মাল্টিপল চইচ কুৱেশ্যন আহিব বুলি ইয়াত উল্লেখ কৰিছে। ইয়াত কোৱা হৈছে যে অবজেক্টিভ এণ্ড ছাবজেক্টিভ বোথ কুৱেশ্যন আহিব বুলি উল্লেখ কৰিছে, য'ত আপোনাৰ ফুল মাৰ্কছ হ'ব 100 মাৰ্কছ। ইয়াতে আপোনাৰ এটা ইম্পৰ্টেণ্ট নোটছ দিয়া হৈছে যে যিসকল কেণ্ডিডেটে পলিটেকনিক এডমিশ্যন টেষ্ট ক্লিয়াৰ কৰে, যদি আপোনালোকৰ PRC নাথাকে, তেতিয়াহ'লে অৰ্থাৎ পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট নাথাকে, তেতিয়াহ'লে আপোনালোকে এই কোৰ্চটোৰ কাৰণে এডমিশ্যন ল'ব নোৱাৰিব, যদিও আপুনি পলিটেকনিক এডমিশ্যন টেষ্টটো পাছ কৰে। চ' সেইসকল কেণ্ডিডেট যিসকলে পলিটেকনিকত এডমিশ্যন ল'ম বুলি ভাবি আছে আৰু যাত PRC নাই, আপোনালোক সকলোৱে যাতে অতি সোনকালে আপোনালোকৰ PRCখন বনাই লয়, কাৰণ এতিয়াও আপোনালোকক বহুত দিন সময় দিয়া আছে। ইয়াত অনলাইন ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্ট হ'ব আপোনাৰ 1 মাৰ্চৰ পৰা, য'ত লাষ্ট ডেট হৈছে 5 এপ্ৰিল। আপোনালোকৰ যদি PRC নাই, আপোনালোকে যদি পলিটেকনিকত এডমিশ্যন ল'ম বুলি ভাবিছে, তেতিয়াহ'লে আপোনালোকে নোৱাৰিব। আপোনালোকে প্ৰথম আপোনালোকৰ PRCখন বনাই লওক, তাৰপাছত আপোনালোকে পলিটেকনিক এডমিশ্যন টেষ্টত কাৰণে এপ্লাই কৰক আৰু এক্সাম কোৱালিফাই কৰক। আশা থাকিল আজি ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় উপকৃত হ'ব। ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে। যদি ভিডিঅ'টো চাই ভাল পাইছে, ভিডিঅ'টো লাইক কৰিব। আপোনালোকে মতামত জানিবলগীয়া থাকিলে কমেণ্ট কৰিব, মই আপোনালোকৰ কমেণ্টত নিশ্চয় ৰিপ্লাই দিম। আপোনালোক সকলোৱে যাতে এপ্লাই কৰাৰ আগত ইয়াৰ ডিটেইল নটিফিকেশ্যনটো ডাউনলোড কৰি লয়, ৱেবছাইটটোত ভিজিট কৰি, তাৰপাছত আপোনালোকে এবাৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া ডেট সকলোখিনি এবাৰ ভালদৰে চাই লয়, তাৰপাছতহে যাতে আপোনালোকে এপ্লাই কৰে। চ' পুনৰ লগ পাম এনেকুৱা ধৰণৰ নতুন নতুন নিয়োগ বাৰ্তা লৈ, নতুন নতুন এডমিশ্যন হ'বলৈ চাই থাকিব আপোনালোকে কেৰিয়াৰ বল। ধন্যবাদ।